हेलो गाइज पुलिस ब्लग अन्य भिडियो आपल सकुके पुनर्बार स्वागत जानसो आज आपको देखा भाई के दही पाते सकुए जानव पे तथा मैं के पाँ आपल ते देखा भाविल बोलोन चाँ मैं किदरण दही पाँ आज एजोर दही पाबले लैसो दही पाते मैं डेमसी गुली व्यवहार करो डेमसी गुली जिको कपड़ते डेमसी गुली व्यवहार कर ले तार जिलिकनी तो भल कपड़ देखे भल लगे आजिकाल देखा गई से मैं बहुत सस्िया सस्िया गुली लै पे दही पाते कि कपड़ मैं देखने शुवनी नाला सोने ये दूटा लैसो एतिया बोलो ते दही ठीक कर लगे विचनार आठुआ मारि बुली कय आठुआ मारित मैं एने ठीक कर लैसो एडल रसी एनेदर ठीक कर लगे मैं दूटा आगले धुनक हो जाए ठीक कर लैसो सहज है और बही तो ठीक कर लगभग कि बहित कर मैं सघन लगे इतना एक बारते हो जाए जीतु हेटे इते ठीक है बोलो इतना स्टार्ट करो दही तो आज दही पाबले मैं लैसो ये दलि गुली ठीक कर ललो तारपते बेजी भरा ललो कटन सूता और बेजी तो देखिसेने बर बेजी लैसो अलग डांगर लब लगे दही पाबले जीतु मजबूत के पाव लगे तार पाते लैसो एन केसी और यू कटन गुली तो ठीक है बोलो ते इतना दही पाँ प्रथम दही तो पाव लैसो तार पाते गधुर क्या लैसो लोहार गधुर लैसो इतना गाँव दूटा दीम प्रथम गाँधि तो दिल तारपते द्वित गाँधि तो दिल टाइटक दी तारपते दलि गुली जीखिनि मैं ठीक कर ऊपर दीसू এইখিনি মানে এতিয়া যেটো গাঁঠি দিম তার আগত দীঘল ছুটি হৈ থাকিলে কোনো কথা নাই যেহেতু গাঁঠিটো দুটা গাঁঠি দিয়া পাছতে এটো পুরা টাইট হ'ব এতিয়া অগা পিছা কৰিব পৰা হ'ব মই যেটো মানে দীঘলকে দিম দহিটো এটা গাঁঠি দিলো তার পাছতে আৰু এটা গাঁঠি দিছো টাইট হ'বলে তার পাছতে ওপৰৰ এডাল সমান কৰি দিম তারপরে এই থপি নিচিনাকে ইয়ার মাজে দি এই বস্তু লিখব লি এই বেজিট ইয়ার মাজে দি এনেদরে ভরাই দিম তারপরে আকো এবার ভরাই দিম এটা বেশি টাইট হব যেহেতু বেজিট ডাঙর দেখছে নয় যিমানে সূতার মাজে নভরাও একো নহয় বাৰু তারপরে এটা দহি তো হয়ে গল জোখমতে ইয়াত কাটি দিম জোখত কাটি দিলো এতিয়া এই দহি এতিয়া দ্বিতীয় দহিটো বাটিবলৈ লৈছো ইয়াত কিবা এটা এনেদৰে দি ল'লে চলি নাযায় বস্তুটো ইমান দূরত দিব সেইটো নিজের কথা এইটো ইয়াত এটা গাঁঠি দিলো তারপরে আৰু এটা গাঁঠি দিলো টাইটকে দিছো তারপরে দহিখিনি ইয়ার উপর দি দিলো গাঁঠি দিম টাইটকে এটা গাঁঠি দিছো আৰু এটা গাঁঠি দিম যিহেতু টাইট হব লাগিব
সেইটো এটা গাঁঠি দিলোঁ। তাৰপিছতে ওপৰখিনি লৈ আহিলোঁ তললৈ আৰু যিডাল ইয়াৰ মাজৰ সূতাডাল কটন সূতাডাল ইয়াৰ মাজত ভৰাই দিম। তাৰপিছতে এই বেজী সূতাডালৰ বেজীটো ইয়াৰ ওপৰেদি আনি এটা থুপি কৰি ইয়াৰ মাজেদি বেজীটো ভৰাই দিম। এতিয়া এটা ধুনীয়া থুপি বনি যায় আৰু দেখিবলৈও ভাল লাগে, এইটো দেখিছে। তাৰপাছত আৰু এবাৰ এনেদৰে বেজীটোৰ মাজেদি ভৰাই দিম। তাৰপাছতে এইটো দহি হৈ গ'ল। এতিয়া ইয়াৰ নেক্সটটো পাতিম। আপোনালোকে বাতিব খুবেই সহজ, ইয়াৰ কেইবাটা প্ৰকাৰেও দহি বাতিব পাৰি। এইটো কিন্তু মই বহুত মানে ইজি পাওঁ। দেখিছে গাঁঠি দুটা মাৰিলেই হ'ল ইয়াত প্ৰথম বেজীটোৰে। তাৰপাছতে ইয়াত দেখিছে দহিটো দি দিছোঁ ইয়াৰ ওপৰত। তাৰপৰা আকৌ সেই দুটা গাঁঠি ইয়াত দুটা গাঁঠি মাৰিছোঁ। এতিয়া ইয়াৰ ওপৰেদি বেজী থকা সূতাডাল লৈ আহিম, এটা থুপি বনাই। দহিটো আমি এনেদৰে ঘৰতে বাতিব পাৰোঁ। দহি বাতি শেষে হ'ব আৰু ইয়াত এটা দুটা দুটা দহি হ'ব। শেষত আকৌ কৈছোঁ এইটো বেজী ভৰালোঁ, তাৰপাছতে সূতাডালত এটা গাঁঠি দিব, তাৰপাছতে আৰু এটা গাঁঠি দিব। বা এতিয়া আমি দহিখিনি ল'ম ইয়াত। আৰু মিলাই ল'ম, অকণমান দীঘল কৰি লৈছোঁ। তাৰপৰা এটা গাঁঠি দিলোঁ, আৰু এটা গাঁঠি দিলোঁ। তাৰপাছতে এতিয়া এইডাল সূতা মাজলৈ লৈ ল'ম আৰু এই ওপৰডাল মিলাই ল'ম। তাৰপাছতে এতিয়া বেজী থকা সূতাডাল এপাক দিম। তাৰপাছতে বেজীটো তলেদি আনি মাজেদি লৈ আহিম। দেখিছেনে থুপি নিচিনা হৈ গ'ল। তাৰপৰা এতিয়া থুপিটোৰ মাজেৰে বেজীটো ভৰাই দিম। টাইট হৈ যায় তেতিয়া বেজীটো মাজেদি ভৰালে। আৰু এটা আছেগে শেষৰটো। আপোনালোকে চুটি ল'লেও ল'ব, এইটো নিজৰ জোখ। দীঘলকৈ ল'লে এনেই ভাল লাগে আৰু কিছুমান চাদৰত।
এপাক দিলো এপাক দি বেজিটো এফালে দি ভৰাই দিব তাৰ পাছতে মাজে দি ভৰাই তলে দি লৈ আহিব আজি দহিবটা হৈ গ'ল দেখাই দিছোঁ মোৰ দহি বাতি শেষ হ'ল সম্পূৰ্ণকৈ আপোনালোকক দেখাই দিছোঁ এবাৰ এনেই কাপোৰযোৰত মানে হোৱাইট ব্লেক মই আগতে কৈছোঁৱে গ'ল্ডেন আছে কিন্তু হোৱাইটটো বাতিছোঁ কাৰণে মই নিজে মানে বহুত উজ্জ্বল দেখিছোঁ দেখিছেনে এবাৰ দেখাই দিছোঁ আপোনালোকক হৈ গ'ল কাপোৰযোৰ এবাৰ পিন্ধি দেখাম বাৰু পাছত এতিয়া এনেকৈয়ে দেখাই দিছোঁ হৈ গ'ল কমপ্লিট এইযোৰ